সমগ্ৰ মানৱ সমাজ আজি মৰম আপোনালোকে কৃতজ্ঞতাৰে আৰু তেওঁ সন্তুষ্টিৰে তেওঁ অসমৰ পৰা আমাৰ মাজৰ পৰা কাইকভাৱে বিদায় লৈ যায় যেনেকৈ যাবলৈকে যাব কিন্তু তেওঁৰ আত্মা সদায় আমাৰ লগত আছে কাৰ্টিল সদায় অসম ভাল পায় অসমীয়া আপোনালোকক সকলোৱে যাতে শান্তিপূৰ্ণভাৱে আৰু শৃংখলাবদ্ধভাৱে শ্ৰদ্ধাঞ্জলি যিখিনি আয়োজন কৰি যিখিনি কাম কৰে অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে আজি দিল্লীলৈ গৈ তেওঁক নিজে প্ৰথম তেওঁ চিকাৰপুৰৰ পৰা আহি পৰাৰ পিছত বিশ্বাস কৰিছে তেওঁক শ্ৰদ্ধাঞ্জলি জনাইছে গতিকে মই অসম চৰকাৰ মই প্ৰশাসন আৰু আৰক্ষী আৰু ৰাইজক বিশেষকৈ আপোনালোকক সকলোকে